এই মুহূৰ্তত ৰাজ্যৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে জনাব বিচাৰিছো এটা বিগ ব্ৰেকিং নিউজ, গুৰুত্বপূৰ্ণ খবৰ। ইতিমধ্যে ঘোষণা কৰা হৈছে মেট্ৰিকৰ ফলাফল, আৰু এইবাৰ উত্তীৰ্ণৰ হাৰ হৈছে 56.49%। সৰ্বমুঠ 405,582 ছাত্ৰ ছাত্ৰী পৰীক্ষাত অৱতীৰ্ণ হৈছিলে, আৰু ইয়াৰ ভিতৰত উত্তীৰ্ণৰ হাৰ হৈছে 56.49%, আৰু প্ৰথম স্থান অধিকাৰ কৰিছে আৰু সৰ্বোচ্চ নম্বৰ লাভ কৰিছে 597, আৰু লক্ষীমপুৰৰ এজন ছাত্ৰই প্ৰথম স্থান অধিকাৰ কৰিবলৈ সক্ষম হৈছে। দ্বিতীয় স্থান নলবাৰী লাভ কৰিছে, আৰু তৃতীয় স্থানত ৱেষ্ট কাৰ্বি আংলং, ডিব্ৰুগড় আৰু লক্ষীমপুৰৰ, আৰু প্ৰথম স্থান দখল কৰিছে লক্ষীমপুৰৰ ছেইণ্ট মেৰিজ হাই স্কুলৰ ৰক্তটোপাল শইকীয়া, আৰু দ্বিতীয় স্থান নলবাৰীৰ পৰা ভূঞাশ্ৰী মেধি লিটল ফ্লাৱাৰ স্কুলৰ পৰা। লগতে তৃতীয় স্থান তিনিজন ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিছে। তেনেধৰণে আপোনালোকক সবিশেষ আমি দেখুৱাই আছোঁ, আপোনালোকে চাই ল'ব পাৰে। শীৰ্ষত 10টা স্থানৰ তালিকা ইতিমধ্যে প্ৰকাশ কৰা হৈছে। আৰু এইবাৰ আহিছে আন এটা গুৰুত্বপূৰ্ণ খবৰ, ছাত্ৰ ছাত্ৰীয়ে নিজ নিজ স্কুলতো পৰীক্ষাৰ ফলাফল লাভ কৰিব পাৰিব। তদুপৰি ৱেবছাইট আৰু মোবাইল এপ্লিকেশ্যনৰ জৰিয়তে সহজে ফলাফল চাব পাৰিব। ৰিজাল্ট কিদৰে চাব ইয়াৰ ডিটেইলছ ভিডিঅ' ইতিমধ্যে আমি আপলোড কৰিছোঁ, আৰু ডেছক্ৰিপশ্যনত সকলো লিংক দিয়া হৈছে, আপোনালোকে নিজৰ ফলাফল চাব পাৰে।